হয় কাইলৈ ৰাজ্যত তৃতীয় পৰ্যায়ৰ যি লোকসভা নিৰ্বাচনী নিৰ্বাচন অনুষ্ঠিত হ'ব সেইদৰে বাক্সা জিলাৰ অন্তৰ্গত যি মানাস বিধানসভা সমষ্টি আৰু বাক্সা বিধানসভা সমষ্টিতো ইতিমধ্যে কাইলৈ নিৰ্বাচনৰ কাৰণে প্ৰস্তুতি সম্পূৰ্ণ কৰা পৰিলক্ষিত হৈছে আমি কিছু দৃশ্যাংশ দেখুৱাব বিচাৰিছোঁ এনেদৰে নিৰ্বাচনৰ লগত জড়িত যিসকল বিষয়া কৰ্মচাৰী আছে তেখেতসকলে এই বিধানসভা সমষ্টিৰ অন্তৰ্গত যি ভোটগ্ৰহণ কেন্দ্ৰ আছে তালৈ যোৱাৰ কাৰণে ইতিমধ্যে সাজু হৈ উঠিছে আৰু কিছু সময় পিছতে তেওঁলোকে ইয়াৰ পৰা ৰাওনা হ'ব প্ৰায় 3,94,000 ভোটাৰে কাইলৈ ভোট সাব্যস্ত কৰিব তেওঁলোকৰ অধিকাৰ সাব্যস্ত কৰিব আৰু কাইলৈ কি ধৰণে ভোট যি দান ভোটদান কাৰ্যসূচী সম্পন্ন কৰিব সেই বিষয়ে মই জানিব বিচাৰিম মোৰ লগত আছে জিলা আয়ুক্তগৰাকী বাইদেউ কেনেধৰণে কাইলৈ প্ৰস্তুতি চলাইছে আমাৰ 100% আমি ফুল্লি প্ৰিপেয়াৰ্ড ফৰ টুমৰোজ ইলেকশ্যন আমাৰ 476 পলিং চেণ্টাৰ্ছ আছে আমাৰ বাক্সা আৰু মানাছ এল এ চিত আমাৰ কোকৰাঝাৰ এইচ পি চিৰ আণ্ডাৰত পৰে আৰু লগতে আমাৰ যোৱা আমাৰ আৰু দুটা সমষ্টি আছিলে গুৰেশ্বৰ আৰু তামোলপুৰ সেই দুটা আমি লাষ্ট ছেকেণ্ড ফেজত আমি এইটো দৰং ওদালগুৰিত কৰিলোঁ চ' আমি এবাৰ এক্সপিৰিয়েঞ্চ হৈছে এইটো আমাৰ ছেকেণ্ড এক্সপিৰিয়েঞ্চ হ'ল আমাৰ গোটেইখিনি মানুহ আমাৰ পলিং প্ৰিজাইডিং গোটেইখিনি আহি গৈছে আমি 117% 18% ৰিজাৰ্ভত আমি ৰাখিছিলোঁ আৰু ঠিক তেনেকৈ আমাৰ গোটেইখিনি মানুহ আহি গৈছে তেওঁলোকে বস্তুখিনি ৰিচিভ কৰিছে ৰাতিপুৱা বতৰ অলপ বেয়া আছিলে কিন্তু এতিয়া বতৰ ভাল হোৱা আৰম্ভ কৰিছে আৰু বতৰ দাঙিছে এতিয়া আৰু আশা কৰিছোঁ ঈশ্বৰেও যাতে আমাক চকু মেলি চায় বৰষুণ যাতে নাহে এটলিষ্ট মানে আজি আৰু কালি দিনটো আহিব নালাগে বৰষুণ আৰু সকলো মানুহ বেছ উৎসাহিত তেওঁলোকে গোটেইখিনি আহিছে আৰু আমাৰ ইয়াতে টোটেল 476 আমাৰ পলিং ষ্টেচনছ আছে আমাৰ মোৰ দেন 3,99,000 আমাৰ ভোটাৰ্ছ আছে কিন্তু আমাৰ বাক্সা এল এ চি যিটো এটা ডাঙৰ কথা যে আমাৰ উইমেন ভোটাৰ্ছ আৰু মোৰ দেন দ্য মেন ভোটাৰ্ছ এইটো এটা খুব ডাঙৰ কথা যে মহিলাই পুৰুষতকৈ বেছিকৈ ওলাই আহিছে ভোট দিব মানে ওলাই আহিছে নহয় ভোটাৰ্ছো বেছি আছে মহিলা আৰু সেইকাৰণে মই আশা কৰিছোঁ যিহেতু মহিলা বেছি আছে তেওঁলোক ওলাই আহিব ভোট দিবলৈ সেইকাৰণে আমাৰ ভোটিং পাৰ্চেণ্টেজো বেছি হ'ব আমাৰ 10টা আমাৰ ভোটিং পাৰ্চেণ্ট আমাৰ 10টা পলিং ষ্টেচনছ আমাৰ মহিলাই চলাব তাৰ উপৰিও আমাৰ মডেল পলিং ষ্টেচনছ দুটা হ'ব আৰু আমাৰ যিটো বৰ্ডাৰ আছে ইণ্ডো বাংলাদেশ কি ইণ্ডো ভূটান বৰ্ডাৰ আছে তাত আমাৰ 13টা পলিং ষ্টেচনছ আছে মই আৰু এছ পি আমি গোটেইবিলাকে আমি ভিজিট কৰিছোঁ আমাৰ ক্ৰিটিকেল পলিং ষ্টেচনছ টোটেল এতিয়ালৈকে আমাৰ ক্ৰিটিকেল পলিং ষ্টেচনছ 5টা আছে ভালনাৰেবল পলিং ষ্টেচনছ 5টা আছে আৰু ক্ৰিটিকেল পলিং ষ্টেচনছ 54টা আছে আমাৰ ছিকিউৰিটি প্লেন বনোৱা হৈছে আৰু সেই অনুযায়ী আমাৰ ষ্টেট আৰ্ম পুলিচ চেণ্ট্ৰেল আৰ্ম পুলিচৰ সকলো পুলিচ পাৰ্চনেলসকল আহি গৈছে ফুল্লি ছিকিউৰ্ড আৰু মই ভাবোঁ খুব শান্তিপূৰ্ণভাৱে হ'ব আৰু যিটো আমাৰ হোম ভোটিং হৈ আছে হোম ভোটিং আপোনাৰ মোৰ দেন 200% আমাৰ হোম ভোটিং হৈ গ'ল আমাৰ তাতে কাউণ্টাৰ আছে আপুনি দেখিছেই আমাৰ পোষ্টেল বেলেটৰ কাৰণে আৰু পোষ্টেল বেলেটত মানুহে ভোট দি আছে 500তকৈ বেছি পোষ্টেল বেলেটত ভোট দিলে আৰু মই নিজেও দিছোঁ ইয়াৰ পোষ্টেল বেলেটত ভোট দিছোঁ সেইকাৰণে মই আশা কৰিছোঁ মানুহখিনি ওলাই আহিব আৰু ফূৰ্তিৰ পৰিৱেশ এটা আছে আমি তেওঁলোকক অহাৰ লগে লগে ব্ৰেকফাষ্ট দিলোঁ এতিয়া আমি তেওঁলোকক আমি লাঞ্চ দিম আৰু তাৰপিছতে তেওঁলোকৰ গাড়ী ৰেডি হৈ আছে তেওঁলোকে ওলাই যাব পাৰে নিৰাপত্তাৰ দিশটো কেনেধৰণৰ নিৰাপত্তা 100% ছিকিউৰ্ড কোনো নাই বাক্সা ইজ এ ভেৰি ভেৰি পিচফুল ডিষ্ট্ৰিক্ট নট অনলি পিচফুল ইটছ এ ভেৰি বিউটিফুল ডিষ্ট্ৰিক্ট অলছ' আৰু মানুহখিনিও তেনেকুৱাকৈ খুব ধুনীয়া খুব ভাল আৰু আমি যোৱাবাৰো আমি তেওঁলোক যেতিয়া প্ৰিজাইডিং পলিংসকলে উভতি আহিছিলে ভোট দিয়াৰ পিছত আমি তেওঁলোকৰ কালচাৰেল প্ৰগ্ৰেম পাতিছিলোঁ তেওঁলোকৰ মনৰ হেৰি কাৰণে বিনোদনৰ কাৰণে আৰু এইবাৰো অহা কাইলৈও আমি ইভিনিঙত কালচাৰেল প্ৰগ্ৰেম পাতিম চ' তেওঁলোকে যাতে কষ্ট কৰি আহে সেইটো মনটো ভাল লাগিব আৰু একদম 100% এইটো ছিকিউৰ্ড এণ্ড পিচফুল চবেই ভাল একো অসুবিধা হ'ব নালাগে বুলি ভাবোঁ হয় ইতিমধ্যে কাইলৈ যি ভোটগ্ৰহণ অনুষ্ঠিত হ'ব আৰু সম্পূৰ্ণৰূপে নিকা আৰু স্বচ্ছভাৱে অনুষ্ঠিত কৰাৰ কাৰণে জিলা প্ৰশাসনে ব্যৱস্থা গ্ৰহণ কৰিছে ইতিমধ্যে নিৰাপত্তাৰ দিশটো কটকটীয়া কৰি পৰিলক্ষিত হৈছে আৰু কিছু সময় পিছতে ইয়াৰ পৰা যিসকল প্ৰিজাইডিং বা পুলিং বিষয়া আছে তেওঁলোকে নিজ নিজ ভোটগ্ৰহণ কেন্দ্ৰলৈ যাব